বন্ধুসকল আপুনি যদি সুইং ট্ৰেড কৰি আছে আৰু সুইং ট্ৰেডিংৰ কাৰণে ষ্টক বিচাৰি নাই পোৱা বিচাৰিবলৈ টান পায় তেতিয়া হলে মই আজি আপোনাৰ কাৰণে এটা মজা ষ্ট্ৰেটেজি আলোচনা কৰিবলৈ গৈ আছো ইয়াতে আপুনি সুইং ট্ৰেড যেতিয়া কৰিব বিচাৰে তেতিয়া মাৰ্কেটত আহিব আহি প্লাই স্ক্ৰিনাৰটো ৰান কৰিব আৰু আপুনি লগালগ ষ্টক বিচাৰি পাব সুইং ট্ৰেড কৰিবলৈ আৰু যোনবিলাক ষ্টক বিচাৰি পাব সেইবিলাক হাই প্ৰবেবিলিটি ষ্টক হ'ব তারনে তাত আপনি যদি পজিশন বনায় ম্যাক্সিমাম চান্স থাকিব আপনি তাত প্রফিট পাব গতিকে স্ট্র্যাটেজিটো কি স্টক আমি কেনেকৈ বাছি উলিয়াম ইতিবৃত্তান্ত মই সব কম আপনি ভিডিওটো শেষলৈকে চাই থাকিব তো বন্ধুসকল মোৰ নাম ৰাজীৱ এলবি ৰয় আপনি যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে আপডেটস এছমিছ দেন প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাবলৈ নেপাহৰিব So এইটো দবালে মই যেতিয়া ভিডিও আপলোড কৰিম তাৰ নোটিফিকেশন আপনি সবতছে আগে পাই যাব সো বলক তেতিয়া হলে আমি সিধা স্ট্র্যাটেজিটো জানি লওঁ সুইং ট্ৰেডিংৰ কাৰণে ষ্টক কেনেকৈ বিচাৰি উলিয়াম সো আজি মই যোনটো স্ট্র্যাটেজি আলোচনা কৰিম সেইটো স্ট্র্যাটেজিৰ নাম হল ভলিউম শকাৰ্স স্ট্র্যাটেজি ভলিউম শকাৰ্স মানে গম পাইছেনে মানে যোনবিলাক ষ্টকে আজি মাৰ্কেটত একদম ভলিউমৰ যোগেদি সবকে শক খুৱাই দিছে সেইবিলাক ষ্টক আমি বাছি উলিয়াম আজি ঠিক আছে সো ষ্টকটো বাছি উলিয়াবলৈ আপুনি কি কৰিব লাগিব আজি মই এনএসিৰ ওচৰত নাযাওঁ আজি মই গুগলত যাম গুগলত গৈ পেলাই সিম্পলি সাৰ্চ কৰিম ভলিউম শকাৰ্স চাওক ইয়াতে আহি গৈছে কাৰণ মই এটো মাজে মাজে সাৰ্চ কৰিয়ে থাকো গুগলত যেতিয়া আপুনি ভলিউম শকাৰ্স সাৰ্চ কৰিব তেতিয়া মানি কন্ট্ৰোলৰ এটা লিংক আহিব ভলিউম শকাৰ্স এনএসি মানি কন্ট্ৰোল ঠিক আছে ইয়াতে ক্লিক কৰি দিব তাৰনে আজি দিনটোত এতিয়ালৈকে যোনবিলাক ষ্টকে বহুত বেছি ভলিউমত ট্ৰেড কৰিছে সেইবিলাক ষ্টক ইয়াত আহি যাব ঠিক আছে সো ইয়াত চাওক ঢেৰ ষ্টক আহিছে উকাল ফিউল আহিছে মাদাগাস্কাৰ ফুড সিম্পনি এনেকে ঢেৰ ষ্টক আহিছে আৰু কোনটো ষ্টকৰ কিমান ভলিউমত ট্ৰেড হৈছে ইয়াত আহি গৈছে পাৰ্সেন্টেজ চেঞ্জ কিমান হৈছে হেতু আহি গৈছে সো ইয়াত আপুনি প্ৰাইজৰ চেঞ্জও পাব যেহেতু আপনি সুইং ট্রেড কৰিব মানে বাই কৰিব গতিকে যোনবিলাক পজিটিভ চেঞ্জ দেখা পাইছে সেইবিলাক ষ্টক হে আপনি চাব উকাল ফিউলটো আজি 2022% ভলিউমত ইনক্ৰিমেন্ট আহিছে ঠিক আছে তাৰ পিছত এনেকে তো বহুত ষ্টক আছে কিন্তু সববিলাক ষ্টকৰ ইমান ভলিউম নাই আজি পাৰ্টিকুলাৰ কিবা কাৰণত ভলিউম আহিব পাৰে কিন্তু সববিলাক ষ্টকতে আপনি ট্ৰেড নকৰিব ঠিক আছে মই তো লিষ্ট এখন দিছোৱে সুইং ট্ৰেডিংৰ কাৰণে কেনেকৈ ষ্টক বাছি উলিয়াব লাগে লিষ্ট এখন প্ৰিপেয়াৰ কৰিব লাগে যিমান পাৰে আপুনি সেই লিষ্টখনৰ পৰাই ষ্টক বাছি ট্ৰেড কৰিব ঠিক আছে যেনেকৈ ইয়াতে অলপমান ভলিউম থকা ষ্টক আছে সিম্পনিটো আপুনি চাব পাৰে আপুনি ইয়াতে কি কৰিব আগে ষ্টকটো বাছি উলিয়াব তাৰ পিছত আপুনি চাৰ্টটো চাই ল'ব পাৰে ঠিক আছে ভলিউম আহিছে কাৰণে আপুনি যে ট্ৰেড কৰিব তেনেকুৱা নহয় আপুনি চাৰ্ট স্ট্ৰাকচাৰটো চাব লাগিব সো সিম্পনিটো এবাৰ চাই ল ওয়াও বিৰাট ধুনিয়া স্ট্ৰাকচাৰ ঠিক আছে সো আজি চাওক ভলিউম কেনেকুৱা ট্ৰিমেন্ডাস ভলিউমত ট্ৰেড হৈ আছে গতিকে ইয়াতে আপুনি ৰাতিপুৱাৰ ভাগতে ট্ৰেড ল'ব পাৰিলে হয় যদি ৰাতিপুৱাৰ ভাগত ট্ৰেড ললে হয় মানে এই যোনটো আগদিনাৰ হাই এইটো ব্ৰেক কৰোতে যদি আপুনি ট্ৰেড ললে হয় তেতিয়া হলে এতিয়ালৈকে আপুনি ধুনিয়া প্ৰফিটত থাকিলে হয় সো যিয়ে নহওক আমি ইয়াতো ইন্টাৰডে ট্ৰেড নকৰো পজিশনাল ট্ৰেড কৰিম গতিকে আপনি এতিয়াও ইয়াত এন্ট্ৰি কৰিব পাৰে ঠিক আছে সো এন্ট্ৰি কৰিবলৈ আপনি কি কৰিব লাগিব আৱাৰলি চাৰ্টটো চাব লাগিব ঠিক আছে সো আৱাৰলি চাৰ্টটো খুলি চাওক আৱাৰলি চাৰ্টটো খুলি চাই পেলাই ইয়াতে আৰু এটা বস্তু আপনি চাব লাগিব হেতু হল আৰএসআই ঠিক আছে আৰএসআই ভ্যালুটো চাওক এবাৰ আৰএসআই এতিয়া কিমান হৈ আছে মোৰ দেন 85 ঠিক আছে আৱাৰলি চাৰ্টত 85 হৈ আছে তো ইয়াৰ মানেটো কি বুজি পাইছে নে আৰএসআই 85 মানে কি বুজাইছে ষ্টকটো এতিয়া এক্সট্ৰিমলি ওভাৰবট হৈ আছে মানে বহুত কষ্টলি হৈ আছে ঠিক আছে সো গতিকে এইটো প্ৰাইজত আমি ইয়াত নিকিনো আমি অলপমান কাৰেকচন হোৱালে ৰম কাৰেকচন হোৱাৰ পিছত আকৌ যেতিয়া ওপৰলে যাব তেতিয়া আমি ইয়াত বাই কৰিম ঠিক আছে সো আপনি আৱাৰলি চাৰ্ট চাব 1 আৱাৰ চাৰ্ট চাব চাৰ্টত আপনি প্ৰথমে চাব স্ট্ৰাকচাৰটো দেন আপনি চাব আৰএসআই কিমান হৈ আছে কাৰণ বহুত ভলিউমত ট্ৰেড হৈছে তো ইয়াত বিগ প্লেয়াৰ্স যেনেকৈ এফআইআই ডিআইআই এফপিআই ইহঁতি পজিশন বনাইছে সো যাৰ ফলত ওভাৰবট টেৰিটৰিত গুছি গৈছে
এইটো দামত যদি আপনি কিনে তেতিয়াহলে আপোনাৰ ৰিস্ক আৰু ৰিৱাৰ্ড ৰেশিওটো ভাল নবহিব ইয়াত ঠিক আছে গতিকে আপনি সদায় অলপমান কাৰেকশনতহে এন্ট্ৰি কৰিব মই কোৱা নাই ওভাৰবট হৈ আছে কাৰণে ই আৰু ওপৰলে নাযাব হেতু মই কোৱা নাই ওপৰলে যাব পাৰে কিন্তু আপোনাৰ ৰিস্ক আৰু ৰিৱাৰ্ডটো ভালকে নবহিব সো ইয়াতে যদি আপনি এন্ট্ৰি কৰে তেতিয়াহলে আপোনাৰ ষ্টপ লস ক'ত হ'ব লাগিব ষ্টপ লসটো এইখিনি মানত হ'ব লাগিব হয় নে নাই সো ইয়াৰ পৰা এইখিনি লৈকে ৰিস্কটো কিমান হ'ব মই এবাৰ আপোনাক জুকি পেলাই দেখাই আছো ঠিক আছে সো ইয়াৰ পৰা ইয়ালৈকে যদি আপনি জুকিবলৈ যায় চাওক 8.5% সো আপনি সুইং ট্ৰেডিংত ইমান ৰিস্ক কেতিয়াও লব নালাগে ইমান ৰিস্কত যদি আপনি ট্ৰেড কৰে তেতিয়াহলে আপোনাক দুকিয়া হ'বলে বেছি টাইম নালাগিব সেইকাৰণে আপনি সদায় প্ৰিকশনটো লব লাগিব ৰিস্ক আৰু ৰিৱাৰ্ডটো ঠিক বহাইনে নাই হেতু চাব লাগিব ঠিক আছে সো সুইং ট্ৰেডিংত আপনি ম্যাক্সিমাম 5% ৰিস্ক লব পাৰে তাতকে বেছি নহয় সো এতিয়া আপনি হয়তো ভাবিব পাৰে সো কিমান তলত আহিলে আমি ইয়াতে এন্ট্ৰি কৰিম হয় নে নাই হেতু কোৱেশ্চনটো আহিব সবতছে প্ৰথমতে আপনি চাব কি আৰএসআই ভ্যালুটো এইটো ভ্যালু মিনিমাম 70 তলত আহিবই লাগিব ঠিক আছে 70 তলত যেতিয়া আহিব তেতিয়া আপনি ভাবিব পাৰে যে আমি ইয়াত বাই কৰিব পাৰো ঠিক আছে এতিয়া লাইভ মার্কেট চলি আছে মই দেখাই আছো ম্যাক্সিমাম চান্স আছে এইটো ক্যান্ডেল রেড ক্যান্ডেল হ'ব ঠিক আছে সো যিয়ে নহক যেতিয়া 70 তলত আহিব আরএসআই ভ্যালুটো তেতিয়া আপনি সুপার ট্রেন্ড লগাব পাৰে বা মুভিং এভারেজ লগাব পাৰে যেতিয়া মুভিং এভারেজ বা সুপার ট্রেন্ড লগাই পেলাই দেখিব যত সাপোর্ট লৈছে চাওক ইয়াতে মই সুপার ট্রেন্ডটো লগাইছো না সো সুপার ট্রেন্ডটো চাব যেতিয়া প্ৰাইসটো সুপার ট্রেন্ডৰ একদম ওচৰত আহিব তেতিয়া আপনি এন্ট্ৰি কৰিব পাৰে ঠিক আছে সো হেতু বেস্ট অপশন হয় নহলে আপনি মুভিং এভারেজও চাব পাৰে বা আপনি ফিবোনাচি ৰিট্ৰেসমেন্টও চাব পাৰে যেনেকে ফিবোনাচি ৰিট্ৰেসমেন্ট যদি লয় সো ইয়াৰ পৰা ইয়ালৈকে এটা ওয়েভ হৈছে ঠিক আছে সো ইয়াতে যে আপনি লেভেলস বিলাক দেখা পাইছে 23.6% 38.2% 50% সো এইবিলাক এটা লেভেল হয় ৰিট্ৰেসমেন্ট লেভেল সো এইবিলাকত আহি স্টকটো সাপোর্ট লোৱা চান্স আছে ঠিক আছে সো আপনি প্ৰথমতে কি চাব আরএসআই চাব তাৰ পিছত এই লেভেলস বিলাক চাব যদি পার্টিকুলার এটা লেভেলসত আহি পেলাই ই বাউন্স কৰে যেনেকে 23.6% এইটো বহুত সৰু লেভেল হয় মোৰ নালাগে যে ইমান কমত আহি পেলাই ই আকৌ বাউন্স কৰিব মোৰ লাগিছে এট লিষ্ট 38.2% বা 50% লৈকে আহিব স্টকটো এইখিনি লৈকে আহিব ইয়াৰ পৰা বাউন্স কৰিব সো যেতিয়া বাউন্স কৰিব তেতিয়া আপনি তাত এন্ট্ৰি কৰিব পাৰে ঠিক আছে বা সুপার ট্রেন্ডটো যেনেকে ওপৰলে যাব ক্যান্ডেল কেইটা যেতিয়া এনেকা আগবাঢ়ি আহিব না তেতিয়া সুপার ট্রেন্ডটো ওপৰলে আহিব তো সুপার ট্রেন্ডৰ ওচৰত যদি আহে তেতিয়া আপনি তাতো বাই কৰিব পাৰে ঠিক আছে তাৰনে তেতিয়া আপোনাৰ স্টপ লসটো কোড হ'ব স্টপ লসটো হ'ব সুপার ট্রেন্ডত সো মই ইয়াতে আপোনাক দেখাই দিছো চাওক কেদিনমান আগত এইটো কিন্তু ভলিউম শকাৰ্ছত আহিছিলে আকৌ এবাৰ আহিছিলে এই দিনা ঠিক আছে সো এই দিনা চাওক বহুত ট্ৰেমেন্ডাস ভলিউমত ট্ৰেড কৰিছে মিলিয়নছত হিডনা ট্ৰেড হৈছে গতিকে হিডনা আপনি এন্ট্ৰি কৰিব পাৰিলে হয় কিন্তু যেহেতু ইয়াতে আরএসআই ভ্যালুটো চাওক কিমান হৈ আছে আরএসআই মোর দ্যান 90 হৈ আছে সো সুপার এক্সপেন্সিভ হৈ আছে গতিকে ইমান ওপৰত আপনি কেতিয়াও কিনিব নালাগে আরএসআই টো অলপ কুল ডাউন হ'ব দিয়ক যেতিয়া কুল ডাউন হৈ পেলাই সুপার ট্রেন্ড বা জি কোনো আপনি ইন্ডিকেটর ইউজ কৰক ওচৰে পাজৰে আহিব তেতিয়া আপনি তাত এন্ট্ৰি কৰিব পাৰে ঠিক আছে সো আপনি যদি সুপার ট্রেন্ড ফলো কৰিলে হয় চাওক এইখিনি মানত আপনি বাই কৰিব পাৰিলে হয় ইয়াতে ক'বাত ইয়াতে চাওক আরএসআই ভ্যালু কিমান হৈছে around 60 61 62 সো এইখিনি মানত আপনি ক'বাত বাই কৰিব পাৰিলে হয় ঠিক আছে বা আপনি যদি ইয়াতো ফিবোনাচি ৰিট্ৰেসমেন্ট লগাই ইয়াৰ পৰা ইয়ালৈকে এটা ওয়েভ লেংথ হয় ইয়াতে চাওক 60% ত আহি পেলাই ই বাউন্স কৰিছে ঠিক আছে সো এইবিলাক ক্যান্ডেল চাওক সববিলাক ক্যান্ডেলে ৰেড ক্যান্ডেল তাৰনে বাউন্স কৰা নাই এইবিলাক লেভেলত ই সাপোর্ট লোৱা নাই গতিকে আপনি এইবিলাক ক্যান্ডেলৰ ওচৰে পাজৰে বাই নকৰিব যেতিয়া ইয়াৰ পৰা বাউন্স কৰিব গ্ৰীন ক্যান্ডেল ফৰ্ম কৰিব ক'বাত বাউন্স কৰি পেলাই তেতিয়া আপনি এন্ট্ৰি কৰিব ঠিক আছে সো ইয়াতে এন্ট্ৰি কৰিলে চাওক আজিলৈকে আপনি ধুনিয়া প্ৰফিট পাই গলে মই ধৰিলো আপনি ইয়াতে যদি এন্ট্ৰি কৰিলে 1038 40 মান যদি এন্ট্ৰি কৰিলে হয় চাওক আজি ই কিমান ওপৰত গৈছে ঠিক আছে সো
ইয়াতে যদি আপুনি ক'বাত বাই কৰিলে হয় এতিয়ালৈকে চাওক আজি 9% প্ৰফিট সো অলপমান টাইম লৈছে সো এদিন দুদিন 3 4 5 6 7 আৰু 9 দিন সো 9 দিনত ই 9% প্ৰফিট দিছে ধুনিয়া প্ৰফিট বুলিয়ে ক'ব লাগিব ঠিক আছে সো সুইং ট্ৰেডিংত আপোনাৰ অলপমান ধৈৰ্য লাগিব আৰু ষ্টক এনেকে বাছি উলিয়াই পেলাই আপুনি ট্ৰেড কৰিব পাৰিব ঠিক আছে So by the way, এইখিনিতে মই কৈ দিওঁ সুইং ট্ৰেডিংৰ ওপৰত মই এটা কোৰ্স লঞ্চ কৰি আছো নেক্সট উইক মানত লঞ্চ হৈ যাব সুইং ট্ৰেডিংৰ জৰিয়তে পাৰ্ট টাইম ট্ৰেডিং আপুনি যদি কিবা ফুল টাইম কাম কৰে চাকৰি বা ব্যৱসায় কৰে তেতিয়া হলে এইটো কোৰ্স আপোনাৰ কাৰণে হ'ব ইয়াতে মই 10টা মান ষ্ট্ৰেটেজি আলোচনা কৰিছো আৰু ইয়াতে মই কিছুমান লাইভ ট্ৰেডও দিছো দে লাইভ ট্ৰেডিংৰ ৰেকৰ্ডিংও আছে ইয়াতে মই অলৰেডি এটা মান দিছো কিন্তু আৰু মই কেইটামান লাইভ ট্ৰেড ইয়াত ৰেকৰ্ড কৰি আছো সেইকিটাও মই ইয়াত দি দিম সো গতিকে আপুনি গম পাই যাব কেনেকে ষ্টক এটা কিনিব লাগে কোনখিনি জায়গাত এন্ট্ৰি কৰিব লাগে বাছি কেনেকে উলিয়াব লাগে ষ্টকটো হেবিলাক মই সব ডিটেইলছ ইয়াত আলোচনা কৰিছো আৰু ইয়াত মই কিছুমান ষ্টকৰ লিষ্টও দিছো যোনবিলাক মানে হাই লিকুইড ষ্টক হয় সেইবিলাকতে আপুনি ট্ৰেড কৰিব পাৰিব তাৰপিছত ডে ট্ৰেডিং সুইং ট্ৰেডিংৰ ডিফাৰেন্স কি ইয়াত মই ট্ৰেডিং সাইকোলজিও দিম মানি মেনেজমেন্ট ৰিস্ক মেনেজমেন্ট কেনেকে কৰিব লাগে সেইবিলাকো ইয়াত থাকিব সো যদি আপুনি সুইং ট্ৰেড কৰিব বিচাৰে তেতিয়া হলে এই কোৰ্সটো ল'ব পাৰে ইন্ট্ৰোডাক্টৰী অফাৰ হিচাপে মই প্ৰাইসটো অলপমান কমাই দিম সো ইনিশিয়ালি যদি আপুনি লয় আপুনি কোৰ্সটো সস্তাতে পাব সো যিয়ে নহওক সুইং ট্ৰেডিংৰ কাৰণে আপুনি ষ্টক এনেকে বাছি উলিয়াব লাগিব আৰু ইয়াতে এন্ট্ৰি কৰিব লাগিব ঠিক আছে সো এতিয়া আপুনি কক মই আজি যোনটো স্ক্ৰিনাৰ আপোনাৰ লগত শেয়াৰ কৰিলো ভলিউম শকাৰ স্ক্ৰিনাৰ এইটো স্ক্ৰিনাৰৰ নাম আপুনি কেতিয়াবা শুনিছিলে নে যদি শুনিছে ইয়েস বুলি লিখক নাই শুনা যদি নো বুলি লিখক মই আপোনাৰ কিবা এটা ৰেসপন্স চাই পেলাই ভাল পাম সো যিয়ে নহওক আজিলৈ ইমানে ধন্যবাদ